ব্যাধৰ বাবে অপেক্ষা কৰোঁ। হয়তো দেখোন মৃগ মৎস্যৰ পেটত পোৱা এই শিলাখণ্ড হৰেৰে আজি মই তাক কৰিম নিবাৰণ। তলতে আসন্ত হৰি অৰণ্যৰ পৰা ব্যাধে জুৰিলে মৃগৰ নয়ন বুলি অসতৰ তলতে আসন্ত হৰি। এয়া কি মনুষ্যৰ চিৎকাৰ? হে ভগৱান, মই কাক হৰ কৰিলো উপহাৰ? এয়া কি প্ৰভু? প্ৰভু, মোৰ সৰ্বদুখ ক্ষমা কৰক প্ৰভু, সৰ্বদুখ ক্ষমা কৰক। আপোনাৰ চৰণ দেখি মই বৃক্ষৰ তলে মৃগয়ে কৰ্ণ আছিল লৰাই, আৰু সেই ভাবি মই অস্তৰ কৰিলো উপহাৰ প্ৰভু। আৰু সেই অস্তৰে কৰিলে উপহাৰ। মোক ক্ষমা কৰি দিয়ক প্ৰভু, ক্ষমা কৰি দিয়ক। নকৰা ক্ৰন্দন তুমি, কৰা নাই দুখ তুমি। নিজ কৰ্ম ফলে ভুঞ্জিছো শাস্তি মই। জৰা, আমি পূৰ্ব জন্মৰ কৰ্ম অনুসাৰে তোমাৰ এই হৰ কৰিছো গ্ৰহণ। মই একো বুজিব পৰা নাই প্ৰভু, মই একো বুজিব পৰা নাই। শুনা জৰা, পূৰ্ব জন্মৰ ৰাম অৱতাৰত বালিবধ কৰাৰ বাবে বালি পুত্ৰ অংগদে পিতৃ বৈৰিক প্ৰতিশোধ লোৱাৰ কৰিছিল প্ৰতিজ্ঞা। আৰু আজি এই জন্মত ব্যাধ ৰূপে তুমি সেই প্ৰতিজ্ঞা কৰিলা পূৰণ। যোৱা ব্যাধ, মুক্তি পালা তুমি যোৱা এবে। প্ৰভু, মোৰ সৰ্বদুখ কৰিব ক্ষমা। ধৰ্মজয়ী হোৱা জন্মে জন্মান্তৰে যেন
আপোনাৰ চৰণত সেৱা কৰি চাব পাৰো তাকে মোক দিয়ক আশীৰ্বাদ প্ৰভু দিয়ক আশীৰ্বাদ যোৱা জৰা প্ৰভু তুমি কিয় পৰি আছা ভূমিত ব'লা ব'লা প্ৰভু আমি দ্বাৰকালৈ যাওঁ প্ৰভু জগতৰ গৰাকী হৈ তুমি তেজেৰে ৰাঙলী হৈ পৰি আছা ভূমিত হে প্ৰভু এয়া তোমাৰ কি লীলা প্ৰভু এয়া লীলা নহয় বান্ধৱ প্ৰভু উদ্ধৱ এয়া সত্য প্ৰভু জন্মিলে জীৱৰ মৃত্যু হোৱাটো স্বাভাৱিক প্ৰভু আৰু মৃত্যুৰ কাৰণ লাগিবই বান্ধৱ প্ৰভু তাৰ মানে প্ৰভু তুমি আমাক এৰি যাবা হে প্ৰভু কিয় তুমি তোমাৰ দাস উদ্ধৱক তোমাৰ চৰণ সেৱাৰ কৰাৰ পৰা বঞ্চিত কৰিলা প্ৰভু বান্ধৱ প্ৰভু নকৰিবা ক্ৰন্দন তুমি শুনাইবে আমাৰ কথা কওক প্ৰভু পূৰ্বতে তোমাক আমি যি ভকতিৰ তত্ত্ব দিলো প্ৰভু সেই ভকতিৰ তত্ত্ব শিৰে তুলি লৈ সবাৰে মাজত তুমি সিঁচিবা বীজ তেতিয়াহে জগতত জীৱই মুক্তি পাব প্ৰভু যোৱা বান্ধৱ যোৱা তুমি বদৰিকাশ্ৰমে গৈ কৰিবা বসতি হে প্ৰভু আপোনাৰ বৈকুণ্ঠগামী হোৱাৰ সময় দৰ্শন পাই এই উদ্ধৱৰ জীৱন আদি ধন্য হলো প্ৰভু ধন্য প্ৰভু তোমাৰ চৰণ সেৱা যাতে মই নিতৌ কৰিব পাৰো সেয়ে শেষত প্ৰভু তোমাৰ চৰণত ভিক্ষা মাগিলো প্ৰভু তোমাৰ চৰণত ভিক্ষা মাগিলো যোৱা বান্ধৱ বিদায় বিদায় হীন কৰি প্ৰভু উদ্ধৱ চলি যান্ত কৃষ্ণৰ কথা ভাবি মন দুখৱন্ত হোৱা আকাশ মাৰ্গতে গতি কৰে মোৰ শংখ চক্ৰই বৈকুণ্ঠক উদ্দেশ্যে ময়ো আৰু নকৰো পলম আমাৰ বৈকুণ্ঠ প্ৰয়াণৰ 7 দিনৰ পাছত সাগৰৰ পানীয়ে ধুৱাই পেলাব সমস্ত দ্বাৰকা নগৰ অৰ্জুনৰ সহিতে চলি যাব দ্বাৰকাৰ যত নাৰীগণ কলিৰ ৰাজত্বৰ আৰম্ভণি ঘটিব একমাত্ৰ শ্ৰৱণ কীৰ্তন আৰু ভকতিৰ দ্বাৰা কলিত মনুষ্যৰ মুক্তিৰ পথ সুগম হ'ব হে জগতবাসী
এই কথা মাত্ৰ কৰিবা স্মৰণ। বিদায় জগতবাসী, বিদায় আমাৰ ভক্তসকল। বিদায় বসুন্ধৰা, বিদায় হে পিতা মাতা। যথা ধৰ্ম তথা জয়, যথা ধৰ্ম তথা জয়, যথা ধৰ্ম তথা জয়। সম্বৰিলা ঐ ঘৰিলা